মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ নৱম শ্ৰেণীৰ সাধাৰণ গণিত পাঠ্যপুথিৰ 2 নম্বৰ পাঠ বহুপদ পাত্ৰীৰ প্ৰথমটো অনুশীলনী অৰ্থাৎ অনুশীলনী 2.1 লৈ আহিছোঁ। ইয়াৰ আগত মই 2.2, 2.3, 2.4 আৰু 2.5 এইকেইটা অনুশীলনীৰ অংকসমূহৰ ভিডিঅ' অলৰেডি মই কৰিছোঁ। সেই সকলোবোৰ অনুশীলনীৰ ভিডিঅ'ৰ লিংক এই ভিডিঅ'টিৰ ডেছক্ৰিপশ্যন বক্সত আছে। তোমালোকে যিসকল ছাত্ৰ ছাত্ৰীয়ে নাই চোৱা তোমালোকে চাই অংকবোৰ বুজি ল'বা, আৰু ক'ৰবাত কিবা যদি খোকোজা লাগে বুজি নোপোৱা তেন্তে মোক কমেণ্ট কৰি জনাবা, তোমালোকক মই বুজাবলৈ চেষ্টা কৰিম। বলা দেৰি নকৰি আজিৰ ভিডিঅ'টোলৈ আগবাঢ়োঁ। তোমালোকৰ নম্বৰ ওৱানত দিছে তলৰ কোনকেইটা ৰাখি এটা চলকযুক্ত বহুপদ আৰু কোনকেইটা নহয়। ইয়াত তোমালোকৰ 5টা ৰাখি দিয়া আছে। এই 5টা ৰাখিৰ ভিতৰত কোনকেইটা ৰাখি এটা চলকযুক্ত বহুপদ, তাৰমানে কোনটো বহুপদত এটা চলক আছে। এই বহুপদটোত চোৱা চলক কেইটা আছে, এটা আছে, নে এক্স এক্স, গতিকে এইটো ইয়াত এটা চলক আছে। তোমালোকে এই 5 নম্বৰ বহুপদটোত চোৱাচোন, ইয়াত 3টা চলক আছে, এক্স, ৱাই আৰু টি, 3টা বেলেগ বেলেগ, গতিকে ইয়াত 3টা চলক আছে। কিন্তু এই 1 নম্বৰটোত চোৱা এটা চলক আছে, ইয়াত চোৱা এটা চলক আছে। গতিকে ইয়াত এটা চলকযুক্ত বহুপদ বুলি ক'লে আমাৰ 1 নম্বৰটো আৰু 2 নম্বৰটো হ'ব, আৰু এইটো 5 নম্বৰটো এটা চলকযুক্ত বহুপদ নহয়, এইটো ইয়াত এইটো 3টা চলকযুক্ত বহুপদ হয়। আৰু তোমাৰ উত্তৰৰ যুক্তি দিয়া। এতিয়া ইয়াত আমি 1 আৰু 2টো কি পালোঁ, যে এটা চলকযুক্ত বহুপদ হয়, আৰু 5টো কি পালোঁ, যে 3টা চলকযুক্ত বহুপদ হয়। ইয়াত আমাৰ 3 আৰু 4টো কি নহয় জানানে, 3 আৰু 4টো তোমাৰ বহুপদ নহয়। ইয়াত তোমালোকৰ 3 নম্বৰ আৰু 4 নম্বৰটো বহুপদ নহয়। কিয় নহয় জানানে, তোমালোকে যদি এই 3 নম্বৰ অংকটোত যদি চলকটো চোৱা, ইয়াত চলক হৈছে টি, হয়নে? কিন্তু এই টিৰ যিটো ঘাত বা যিটো মাত্ৰা সেইটো চোৱাচোন, টিৰ ওপৰত কি আছে, ৰুট আছে। চ' ৰুট মানে কি, ৰুট মানে হৈছে 1/2, হয়নে? গতিকে ইয়াৰ ওপৰৰ যিটো ঘাত বা মাত্ৰা, সেই ঘাতটো এটা পূৰ্ণ সংখ্যা নহয়, সূচকটো এটা পূৰ্ণ সংখ্যা নহয়, সেইবাবে 3 নম্বৰটো এটা বহুপদ নহয়। একেদৰে ইয়াত তোমালোকে 4 নম্বৰত চোৱা, ইয়াত চলক আছে ৱাই, ইয়াতো আছে ৱাই, এই ৱাইটো যিহেতু তলত আছে, তলত থকা মানে এইটো যদি ওপৰলৈ যায় তেন্তে ইয়াৰ ঘাত হ'ব -1, গতিকে -1 যিহেতু পূৰ্ণ সংখ্যা নহয়, গতিকে এই 4 নম্বৰটো এটা বহুপদ নহয়। নিশ্চয় তোমালোকে 1 নম্বৰটো বুজি পালা, এইখিনি তোমালোকে নিজে কৰি ল'বা, আৰু যদি কিবা অসুবিধা পোৱা তেন্তে মোক কমেণ্ট কৰিবা, মই আকৌ ভিডিঅ'টো বনাই দিম তোমালোকৰ বাবে। চ' তোমালোকে নিশ্চয় বুজি পাইছা 1 নম্বৰ আৰু 2 নম্বৰটো এটা চলকযুক্ত বহুপদ হয়, 5 নম্বৰটো 3টা চলকযুক্ত বহুপদ, আৰু 3 আৰু 4 বহুপদ নহয়। ইয়াৰ কাৰণটো লিখিবা, যিহেতু এই চলককেইটাৰ যি হেৰি ঘাত, সেই ঘাতটো এটা পূৰ্ণ সংখ্যা নহয়, যুক্তিটো আমাৰ সেইটো দিব লাগিব। 2 নম্বৰত কৈছে তলৰ প্ৰতিটোৰে x² সহগ লিখা। কাৰ সহগ লিখিবলৈ দিছে, আমাক x² সহগ। এতিয়া তোমালোকে নাম্বাৰ ওৱানত চোৱা, আমাৰ x² ইয়াত ক'ত আছে, এইটো নহয়নে, 2 + x² + 1 x। চ' ইয়াত x² সহগ মানে x² লগত আমাৰ ইয়াত কি আছে, একো নাই, গতিকে আমি ইয়াত 1 আছে বুলি ধৰিম। গতিকে ইয়াত প্ৰথমটোৰ ক্ষেত্ৰত x² সহগ হ'ব আমাৰ 1, আৰু আমাৰ ইয়াত যদি চাওঁ 2 নম্বৰ বহুপদত, ইয়াত আমাৰ x² পদটো এইটো, আৰু ইয়াৰ আগত আমি কোনো সংখ্যা দেখা নাই, যদি একো নাথাকে আমি 1 বুলি ল'ম, আৰু x² ইয়াত এই ক্ষেত্ৰত x² সহগ হ'ব -1, মাইনাছ চিন থাকিলে -1টো তোমালোকে মাইনাছটো লিখিব লাগিব। ঠিক তেনেদৰে 3 নম্বৰটোত যদি চোৱা, x² লগত আছে π/2, গতিকে এই ক্ষেত্ৰত x² সহগ হ'ব π/2। ইয়াত 4 নম্বৰত যিহেতু x² পদটোৱেই নাই, গতিকে ইয়াত আমি কি লিখিম, x² সহগ আমি 0 লিখিম।
আৰু পাঁচ নম্বৰৰ ক্ষেত্ৰত আমি এইটো অলপ সৰল কৰি পেলাই চাওঁ বোলা পাঁচ নম্বৰটো তোমালোকৰ পাঁচ নম্বৰ বহুপদটো এইটো দিয়া আছে টু এক্স মাইনাছ থ্ৰী হোল ইনটু এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান এতিয়া আমি কি কৰিম এইটো অলপ আমি সৰল কৰি ল'ম আমি প্ৰথমে কি কৰিম এই টু এক্সেৰে আমি এই সম্পূৰ্ণ ৰাশিটো পূৰণ কৰিম চ' টু এক্স ইনটু আমাৰ এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান লিখিলোঁ তাৰপিছত আকৌ মাইনাছ থ্ৰী মাইনাছ থ্ৰীৰে আকৌ এই ৰাশিটো পূৰণ কৰিম এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান তোমালোকে যদি ডাইৰেক্ট পূৰণ কৰিব জানা ডাইৰেক্ট কৰি ল'বা এতিয়া এই টু এক্সেৰে এই ব্ৰেকেটৰ ভিতৰত থকা প্ৰতিটো পদৰ সৈতে টু এক্স পূৰণ হ'ব টু এক্সেৰে যদি এক্স স্কুৱাৰক আমি পূৰণ কৰোঁ আমি পাম টু এক্স কিউব তাৰপিছত টু এক্সেৰে ইয়াক যদি কৰোঁ আমি পাম মাইনাছ দুই তিনি গুণ ছয় এক্স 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 স্কুৱেৰ তাৰপিছতটো প্লাছ টু এক্স হ'ব ঠিক একেদৰে এইটো মাইনাছ থ্ৰী এক্স স্কুৱেৰ হ'ব মাইনাছে মাইনাছে প্লাছ নাইন এক্স হ'ব মাইনাছ থ্ৰী হ'ব নিশ্চয় বুজি পাইছা এতিয়া এইটো আমি টু এক্স কিউব লিখিলোঁ ইয়াত মাইনাছ এক্স ছিক্স এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স স্কুৱেৰ এইটো হ'ব আমাৰ মাইনাছ নাইন এক্স স্কুৱেৰ প্লাছ টু এক্স প্লাছ নাইন এক্স প্লাছ ইলেভেন এক্স হ'ব মাইনাছ থ্ৰী এইধৰণে আমি এই বহুপদটো সৰল কৰি আমি এইটো পালোঁ এই বহুপদটো পালোঁ ইয়াত তোমালোকে এই এক্স স্কুৱেৰযুক্ত পদটো চোৱা ইয়াৰ আগত আমাৰ সহক আমি কি দেখিছোঁ মাইনাছ নাইন গতিকে এই ক্ষেত্ৰত আমাৰ এক্স স্কুৱেৰৰ সহক হ'ব মাইনাছ নাইন ইয়াত আমাৰ দুই নম্বৰ অংককেইটা হৈ গ'ল এইবাৰ বোলা তোমালোকৰ তিনি নম্বৰ অংকটো চাওঁ তোমালোকৰ তিনি নম্বৰত দিয়া আছে থাৰ্টি ফাইভ মাত্ৰাযুক্ত এটা দ্বিপদ আৰু হাণ্ড্ৰেড মাত্ৰাযুক্ত এটা একপদৰ একোটাকৈ উদাহৰণ দিয়া ইয়াত এটা দ্বিপদ আৰু এটা একপদৰ উদাহৰণ দিব লাগিব তোমালোকে দ্বিপদ বুলি কওঁতে তোমালোকে নিশ্চয় বুজি পাইছা যি ৰাশিত বা যি বহুপদ ৰাশিত দুটা পদ থাকে সেই বহুপদবোৰকে দ্বিপদ বুলি কোৱা হয় আৰু যদি এটা পদ থাকে তাক একপদ বুলি কোৱা হয় চ' দ্বিপদ আৰু একপদ সম্পৰ্কে তোমালোকে বুজি পালা এতিয়া মাত্ৰা সম্পৰ্কে তোমালোকে জানিব লাগিব এতিয়া মাত্ৰা কাক কয় মাত্ৰা হৈছে এটা বহুপদৰ সৰ্বোচ্চ ঘাত ইয়াৰ তিনি নম্বৰ পিছৰ যদি আমি চাৰি নম্বৰ অংকটো চাওঁ তোমালোকৰ চাৰি নম্বৰটোত চোৱা তলৰ বহুপদবোৰৰ মাত্ৰা লিখা তোমালোকৰ ইয়াত চাৰিটা বহুপদ দিছে এই চাৰিটা বহুপদৰ মাত্ৰা লিখিব লাগে প্ৰথম তোমালোকে বহুপদটো চোৱা আমাৰ এই প্ৰথম বহুপদটোত যদি আমি চাওঁ চলক আমাৰ এক্স আছে ইয়াত আমাৰ ঘাত আছে এক্স কিউব থ্ৰী আছে ঘাত ইয়াত এক্সৰ ঘাত দুই আৰু ইয়াত এক্সৰ ঘাত এক এতিয়া এই বহুপদটোত সৰ্বোচ্চ ঘাত মানে আটাইতকৈ ডাঙৰ ঘাতটো কিমান ইয়াত এক ইয়াত দুই ইয়াত তিনি গতিকে ইয়াৰ সৰ্বোচ্চ ঘাত হৈছে থ্ৰী গতিকে এই বহুপদটোৰ মাত্ৰা হ'ব থ্ৰী মাত্ৰা নিশ্চয় বুজি পাইছা ঠিক একেদৰে দুই নম্বৰটোত মাত্ৰা কি হ'ব টু হ'ব ইয়াত মাত্ৰা হ'ব ওৱান আৰু ইয়াত মাত্ৰা হ'ব জিৰ' এতিয়া তোমালোকে এনেকুৱা এটা দ্বিপদ ৰাখি লিখিব লাগে য'ত মাত্ৰা থাৰ্টি ফাইভ আৰু এনেকুৱা এটা একপদ ৰাখি লিখিব লাগে য'ত মাত্ৰা হাণ্ড্ৰেড তোমালোকে তিনি নম্বৰ প্ৰশ্নটোৰ ক্ষেত্ৰত তোমালোকে নিজৰ মতে তোমালোকে কি কৰিব পাৰা ৰাশি এটা লিখিব পাৰা এনেকুৱা ৰাশি লিখিবা য'ত মাত্ৰা থাৰ্টি ফাইভ হয় মই ইয়াত উদাহৰণ হিচাপে দিছোঁ এক্স টু দি পাৱাৰ থাৰ্টি ফাইভ প্লাছ ছিক্স ইয়াত তোমালোকে চোৱা এই ৰাশিটোত কেইটা পদ আছে দুটা এক্স টু দি পাৱাৰ থাৰ্টি ফাইভ এইটো এটা পদ হয় আৰু ছিক্স এইটো এটা পদ হয় গতিকে যিহেতু ইয়াত দুটা পদ আছে গতিকে এক দ্বিপদ বুলি কোৱা হৈছে আৰু ইয়াত তোমালোকে যিটো চলক আছে তাৰ ঘাটটো চোৱা থাৰ্টি ফাইভ আছে এই গতিকে ইয়াৰ এই মাত্ৰা থাৰ্টি ফাইভ এই ৰাশিটোৰ গতিকে এইটো হৈছে থাৰ্টি ফাইভ মাত্ৰাযুক্ত এটা দ্বিপদ একেদৰে হাণ্ড্ৰেড মাত্ৰাযুক্ত এটা একপদ হ'ল এইটো এক্স টু দি পাৱাৰ হাণ্ড্ৰেড ইয়াত এইটো এটাই পদ আছে আৰু ইয়াৰ মাত্ৰাটো হাণ্ড্ৰেড বা তোমালোকে বেলেগ চলক লৈ লিখিব পাৰা বেলেগ ধৰণেও তোমালোকে লিখিব পাৰা মাত্ৰ তোমালোকৰ যিটো মাত্ৰা সেই মাত্ৰাটো এটাত থাৰ্টি ফাইভ হ'ব লাগিব আৰু এটাত হাণ্ড্ৰেড হ'ব লাগিব আৰু এই ক্ষেত্ৰত পদ দুটা হ'ব লাগিব আৰু এই ক্ষেত্ৰত পদ এটা হ'ব লাগিব এইবাৰ বলা অনুশীলনী টু পইণ্ট ওৱানৰ একেবাৰে শেষৰ পাঁচ নম্বৰ অংককেইটা কৰোঁ আৰু কৰি ভিডিঅ'টো সামৰোঁ
তোমালোকৰ পাঁচ নম্বৰত দিছে তলৰ ৰৈখিক দ্বিঘাত আৰু ত্ৰিঘাত বহুপদবোৰ শ্ৰেণী বিভাজন কৰা তোমালোকৰ ইয়াত মুঠ ইয়াত চাৰিটা আৰু পিছফালে তিনিটা মুঠ সাতটা বহুপদ দিছে এই বহুপদকেইটাৰ পৰা আমি কি বাছি উলিয়াব লাগিব জানানে কোনবোৰ ৰৈখিক বহুপদ কোনবোৰ দ্বিঘাত আৰু কোনবোৰ ত্ৰিঘাত বহুপদ আমি বাছি উলিয়াব লাগিব এতিয়া তোমালোকে জানিব লাগিব যে ৰৈখিক মানে কি তাৰপিছত দ্বিঘাত মানে কি আৰু ত্ৰিঘাত মানে কি ঘাত মানে তোমালোকে নিশ্চয় জানা ঘাত মানে হৈছে আমাৰ এটা চলকৰ ওপৰত থকা যিটো সংখ্যা সেইটোৱে সেই চলকটোৰ ঘাত বুজায় এতিয়া দ্বিঘাত বুলি কওঁতে আমি যদি বহুপদটোৰ ঘাত যদি দুই হয় তেন্তে ই দ্বিঘাত হ'ব যেনে এই এক নম্বৰটোত চোৱা ইয়াত চলক আছে এক্স ইয়াত ইয়াৰ ঘাত হৈছে টু আৰু এই এক্সৰ ঘাত হৈছে ওৱান গতিকে এই ৰাশিটোৰ বা এই বহুপদটোৰ ঘাত হ'ব টু গতিকে এইটো হৈছে এটা দ্বিঘাত বহুপদ ইয়াত তোমালোকে যদি চোৱা এই বহুপদটোত তোমালোকৰ সৰ্বোচ্চ ঘাত আমি থ্ৰী দেখা পাইছোঁ গতিকে এই বহুপদটো হ'ল এটা ত্ৰিঘাত বহুপদৰ উদাহৰণ তিনি নম্বৰটো হ'ব এটা দ্বিঘাত বহুপদ যিহেতু এই চলকটোৰ ঘাতটো আৰু চাৰি নম্বৰটো এটা ৰৈখিক বহুপদ হ'ব যিহেতু ইয়াত এক্সৰ ঘাত ওৱান নিশ্চয় তোমালোকে বুজিলা ৰৈখিক বুলি ক'লে যদি ঘাত ওৱান হয় তেন্তে ৰৈখিক বহুপদ ঘাত টু হ'লে দ্বিঘাত বহুপদ আৰু ঘাত থ্ৰী হ'লে ত্ৰিঘাত বহুপদ হয় চ' ইয়াত আমি এক নম্বৰটো পালোঁ আমাৰ দ্বিঘাত বহুপদ দুই নম্বৰটো ত্ৰিঘাত তিনি নম্বৰটোত দ্বিঘাত আমি চাৰি নম্বৰটো পালোঁ ৰৈখিক বহুপদ পাঁচ নম্বৰটোত চোৱা থ্ৰী টি আছে ইয়াত চলক টি টিৰ ঘাত আমাৰ ওৱান ইয়াত একো নাথাকিলে আমি ওৱান ধৰিম গতিকে এই পাঁচ নম্বৰটো ৰৈখিক বহুপদ হ'ব ছয় নম্বৰটোত আমাৰ আৰ চলক আৰু তাৰ ঘাতটো আছে গতিকে আমাৰ এইটো দ্বিঘাত বহুপদ আৰু সাত নম্বৰটো যদি চোৱা ছেভেন এক্স কিউব আছে এক্সৰ ঘাত থ্ৰী যিহেতু গতিকে এইটো এটা ত্ৰিঘাত বহুপদৰ উদাহৰণ আশা কৰিছোঁ তোমালোকে ৰৈখিক বহুপদ দ্বিঘাত বহুপদ আৰু ত্ৰিঘাত বহুপদ সম্পৰ্কে বুজি পালা আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকা আৰু তোমালোকে এই ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত চাবা তোমালোকৰ অনুশীলনী 2.2 2.3 2.4 2.5ৰ সকলোবোৰ অংকৰ ভিডিঅ'ৰ লিংক এই ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত পাই যাবা আৰু তোমালোকৰ বন্ধু বান্ধৱীসকলকো মোৰ চেনেল সম্পৰ্কে জনাবা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ